সন্ধিয়াৰ প্ৰথম খবৰটো হৈছে এটা বৃহৎ ভয়াৱহ খবৰ কিয়নো এই মুহূৰ্তত অখিল গগৈ বিধানসভাৰ পৰা গতিয়ে উলিয়াই দিয়া হৈছে কিয়নো বিধায়কে এই মুহূৰ্তত বিধানসভাত বৃহৎ ডাঙৰ হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈছে এটা ব্ৰেকিং নিউজ লগতে কৈছে সদনৰ হুলস্থুল এই মুহূৰ্তত অখিল গগৈ সদনৰ পৰা বহিষ্কাৰ লগতে কৈছে বিধানসভাৰ বাহিৰত অখিল গগৈ ক'লে লাগিলে বিধানসভাৰ সদস্য পদ ত্যাগ কৰিম কিন্তু মিছা কথা সহ্য নকৰি কিয়নো অখিল গগৈক এই মুহূৰ্তত সদনৰ পৰা গতিয়ে উলিয়াই দিয়া হৈছে আৰু বাজেট অধিৱেশনৰ প্ৰথমটো দিনতেই সদনত বহিষ্কাৰ কৰা হয় শিৱসাগৰ বিধায়ক অখিল গগৈক ৰাজ্যপালৰ ভাষণৰ সময়তে বাৰে বাৰে হুলস্থুল কৰাৰ বাবে বহিষ্কাৰ কৰা হৈছে অখিল গগৈক ভুল তথ্য ৰাজ্যপালৰ ভাষণত যুগত কৰাৰ অভিযোগ অখিল গগৈ আৰু ভাষণত মূল সমস্যা উপেক্ষা কৰাৰ অভিযোগ বিধায়কজনৰ কিয়নো বহিষ্কাৰ হোৱাৰ পিছত বিধানসভাৰ চৌহদত সংবাদ মাধ্যমৰ আগত অখিল গগৈ কয় যে বিধানসভাত ৰাজ্যপালৰ যি ভাষণ সেই ভাষণ সম্পূৰ্ণৰূপে চৰকাৰৰ নিয়মীয়া কাম কাজৰ প্ৰশংসাৰ বাদে আন একো নহয় ৰাজ্যপালৰ ভাষণত অসমৰ মূল সমস্যাৰ কথা সামান্যতো উল্লেখ নাই কিন্তু অখিল গগৈ কয় যে ভাষণত কোৱা হৈছে অসমৰ কৃষকসকলৰ পৰা ধান ক্ৰয় কৰা হৈছে চৰকাৰে ধান ক্ৰয় ব্যৱস্থা কৰিছে কিন্তু 10 লাখ মেট্ৰিক টন ধান অসমৰ কৃষকৰ বাবে পৰা ন্যূনতম সমৰ্থন মূল্যত ক্ৰয় কৰা হ'ব ইয়াত লিখা আছে যে ৮৬,০০০ মেট্ৰিক টন ধানে এতিয়ালৈ ক্ৰয় কৰিছে কিন্তু এইবিলাক অভিযোগ অনাৰ পিছতে এই মুহূৰ্তত বিফল হৈছে চৰকাৰে এই কথা উল্লেখ কৰিছে আৰু ৰাজ্যপালে মিছা কথা কৈ থাকিব আৰু আমি জনপ্ৰতিনিধিয়ে ইয়াৰ হিচাপে আমি মনে মনে বহি থাকিম সেয়া কোনো হ'ব নোৱাৰে তাৰপিছতে অখিল গগৈক উলিয়াই দিছে এই মুহূৰ্তত এটা বৃহৎ ভয়াৱহ খবৰ আৰু সন্ধিয়াৰ পাছৰ খবৰ এটা বৃহৎ ডাঙৰ খবৰ লগতে কৈছে আজিৰ পৰা অসম বিধানসভাত বহুকেইটা বিধায়ক উত্তাপৰ বিত্তীয় বৰ্ষৰ বাজেট অধিৱেশন আৰম্ভ হৈছে ৰাজ্যপাল প্ৰফেচৰ জগদীশ মুখীৰ ভাষণেৰে বাজেট অধিৱেশন আৰম্ভ হ'ব 11 দিনীয়া কাৰ্যসূচীৰ এইবাৰ বাজেট অধিৱেশন চলিব আৰু এই বাজেট অধিৱেশনত ৰাজ্যৰ বিভিন্ন গুৰুত্বপূৰ্ণ বিষয়ে উত্থাপন হোৱাৰ সম্ভাৱনা আছে আৰু 16 মাৰ্চত বিত্তীয় বৰ্ষৰ অজন্তা নিয়োগে বিধানসভাৰ মজিয়াত সম্পূৰ্ণ বিত্তীয় বাজেট দাখিল কৰিব অসম বিধানসভাৰ 2022 আৰু 23 অধীনত মুঠ 13খন বিধেয়ক উত্থাপন কৰাৰ সম্ভাৱনা হৈ উঠিছে আৰু এই বাজেটৰ অধিৱেশনত নৱনিৰ্বাচিত মাজুলী সমষ্টিৰ ভুৱনকামী বিধায়ক হিচাপে শপত গ্ৰহণ কৰে আৰু ইতিমধ্যে এইবাৰ অসম বিধানসভা আৰু মন্ত্ৰীসকলৰ ব্যক্তিগত দেশৰক্ষী বাহিনীক প্ৰৱেশ আৰু অনুমতি দিয়া নহ'ব বুলিও সূত্ৰৰ পৰা জানিব পৰা গৈছে এই মুহূৰ্তত এটা সৰ্বাধিক ডাঙৰ খবৰ আজি সন্ধিয়াৰ পাছতো এই মুহূৰ্তত এটা মধ্যে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ প্ৰাক মুহূৰ্তত এদিন বাকী থাকোঁতে এই মুহূৰ্তত আৰু বৃহৎ খবৰ আহি পৰিছে কিন্তু প্ৰশ্ন কাকত ফাদিল হৈছে সম্পূৰ্ণ পৰীক্ষা বাতিল সিদ্ধান্ত গ্ৰহণ কৰিছে এটা বৃহৎ ডাঙৰ খবৰ লগতে কৈছে দ্বাদশ শ্ৰেণী পৰীক্ষাৰ পূৰ্বে ফাদিল ৰাসায়নিক বিজ্ঞানৰ বিষয়ে প্ৰশ্নকাকত এজন শিক্ষক এই মুহূৰ্তত গ্ৰেপ্তাৰ কৰিছে সৰ্বাধিককৈ ডাঙৰ ব্ৰেকিং নিউজ কিন্তু মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ প্ৰাক মুহূৰ্তত এই মুহূৰ্তত দ্বাদশ শ্ৰেণীৰ পৰীক্ষাৰ প্ৰশ্ন কাকত ফাদিল হৈছে ৰাসায়নিক বিজ্ঞানৰ প্ৰশ্ন কাকত ফাদিলৰ পিছতে এই মুহূৰ্তত গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে লগতে কৈছে যে দ্বাদশ শ্ৰেণীৰ পৰীক্ষাৰ পূৰ্বে ফাদিল ৰাসায়নিক বিজ্ঞানৰ বিষয়ে প্ৰশ্ন কাকত এজন শিক্ষকক গ্ৰেপ্তাৰ এটা সৰ্বাধিককৈ বৃহৎ ডাঙৰ ব্ৰেকিং নিউজ আহিছে কিন্তু মহাৰাষ্ট্ৰৰ দ্বাদশ শ্ৰেণীৰ চূড়ান্ত পৰীক্ষাৰ পূৰ্বে ৰাসায়নিক বিজ্ঞানৰ প্ৰশ্ন কাকত এই মুহূৰ্তত ফাদিল হোৱাৰ অভিযোগ উত্থাপন হৈছে মহাৰাষ্ট্ৰৰ মুম্বাইত পৰীক্ষাৰ পূৰ্বে ৰাসায়নিক বিজ্ঞানৰ বিভাগৰ পৰীক্ষাৰ প্ৰশ্ন কাকত ফাদিল হোৱা বুলি প্ৰকাশ পাইছে এটা বৃহৎ ভয়াৱহ খবৰ আনহাতে এই ঘটনাৰ সৈতে সংগতি ৰাখি আৰক্ষীয়ে ইতিমধ্যে এজন শিক্ষকক গ্ৰেপ্তাৰ কৰিছে গ্ৰেপ্তাৰ কৰা শিক্ষকজন এটা কোচিং চেণ্টাৰ স্বত্বাধিকাৰী বুলি মুম্বাই আৰক্ষীয়ে এই মুহূৰ্তত জানিব পাৰিছে বুলি খবৰ আহিছে আৰু এই অভিযুক্ত শিক্ষকজনৰ পৰীক্ষাৰ পূৰ্বে প্ৰশ্ন কাকতখন হোৱাটছআপ যোগে ফাদিল কৰিছিল মুম্বাই আৰক্ষীয়ে শিক্ষকজনক প্ৰশ্ন কাকত ফাদিল কৰাৰ ঘটনাৰ সৈতে গ্ৰেপ্তাৰ কৰাৰ লগতে এই ঘটনাৰ সৈতে আন বহু জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে আৰু আৰক্ষীয়ে অধিক তথ্যৰ বাবে এই ঘটনাৰ তদন্ত আৰম্ভ কৰিছে এই মুহূৰ্তত এটা বৃহৎ ডাঙৰ ব্ৰেকিং আজি সন্ধিয়াৰ পাছৰ খবৰ কিয়নো তাৰ ভাবো কি এই এটা ব্ৰেকিং যিকোনো মুহূৰ্তত মুখ্যমন্ত্ৰীক হত্যা কৰিম বুলি কৈছে তাৰ সৰ্বাধিককৈ ডাঙৰ খবৰ কিয়নো মুখ্যমন্ত্ৰীক পানী মৰা ভাবো কেতিয়া এজনক গ্ৰেপ্তাৰ কৰিছে কিন্তু লগে লগে 3 মাহৰ ভিতৰত জোৰাম থাংগাক পদত্যাগ কৰিবলৈ ভাবুকি দিছে লোকজনে আৰু 3 মাহৰ ভিতৰত পদত্যাগ নকৰি হত্যা কৰিব বুলি কৈছে এটা বৃহৎ ডাঙৰ খবৰ লগতে কৈছে মিজোৰামৰ মুখ্যমন্ত্ৰীক প্ৰাণী মৰাৰ ভাবুকি দিয়াৰ পিছতে এজন ইতিমধ্যে গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে 3 মাহৰ ভিতৰত জোৰাম থাংগাক পদত্যাগ কৰিবলৈ ভাবুকি দিছে লোকজনে কিয়নো তাৰ লগতে নহ'লে বিপদত পৰিব যদি পদত্যাগ নকৰে প্ৰাণী মৰাৰ ভাবুকি দিছে মিজোৰামৰ মুখ্যমন্ত্ৰীগৰাকীক জোৰাম থাংগাক কিয়নো ইতিমধ্যে দেওবাৰে ভাবুকি প্ৰদান দিয়াৰ পিছতে লোকজন গ্ৰেপ্তাৰ কৰিছে ইতিমধ্যে আৰক্ষীয়ে এগৰাকী মুখ্যমন্ত্ৰীক এইদৰে 3 মাহৰ সময় দিছে আৰু এই 3 মাহৰ ভিতৰত যদি মুখ্যমন্ত্ৰীগৰাকীয়ে পদত্যাগ নকৰে তেন্তে মুখ্যমন্ত্ৰীগৰাকীক হত্যা বা পানী মৰাৰ ভাবুকি প্ৰদান কৰিছে কিন্তু এইগৰাকী মুখ্যমন্ত্ৰী ইতিমধ্যে এই ভাবুকি প্ৰদান কৰা লোকজনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষী প্ৰশাসন আজি সন্ধিয়াৰ পাছৰ খবৰ কিয়নো এখন পৰিচিত ছবি যিখন ফটো দেখিলে সকলোৱে হয়তো চিনি পায় কিয়নো আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি বৰাক ওবামা এই মুহূৰ্তত সংকটজনক অৱস্থাত আছে যিকোনো মুহূৰ্তত ঘটিব অঘটনটো
লগতে কৈছে আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি বৰাক ওবামা কৰোণাত আক্ৰান্ত হৈছে প্ৰধানমন্ত্ৰী মোদীয়ে লিখিছে এই বাৰ্তা কিয়নো এই মুহূৰ্তত আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি বৰাক ওবামাক সকলোৱে চিনি পোৱাটো নিশ্চিত কিয়নো বৰাক ওবামাৰ ভাৰতৰ সৈতে সম্পৰ্ক বহুতে ভাল আছিলে কিয়নো আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি বৰাক ওবামা আক্ৰান্ত হৈছে কৰোণাৰ ভাইৰাছত ওবামাই নিজে ছ'চিয়েল মিডিয়া যোগে এই কথা জনাইছে কথাবোৰ বৰাক ওবামাই এক টুইটাৰ লিখিছে মই কৰোণাৰ সংক্ৰমিত হৈছোঁ কিছুদিন ধৰি মোৰ ডিঙিত সমস্যাৰ সৃষ্টি হৈছিল কিন্তু মই ভাবিলোঁ এয়া আন কিবা মিছেল আৰু মই কৰোণাৰ ভেকচিন 2টা ড'জ লৈছোঁ আৰু আমি বুষ্টাৰ ড'জো লৈছোঁ মিছেল আক্ৰান্ত হোৱা নাই কৰোণাত মই জনতাক মনত পেলাই দিব বিচাৰিছোঁ যে আপোনালোকে যদি ভেকচিন লোৱা নাই তেন্তে লওক ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বৰাক ওবামাক সুস্বাস্থ্য কামনা কৰিছে মোদীয়ে টুইটত কৰি কয় আপুনি শীঘ্ৰে সুস্থ হৈ উঠাৰ আৰু আপোনাৰ পৰিয়ালৰ সুস্বাস্থ্য আৰু মংগলৰ বাবে শুভকামনা জনাইছোঁ বুলি ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী এই মুহূৰ্তত আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি বৰাক ওবামাক এইদৰে কৈছে নিজৰ টুইটাৰ একাউণ্টত মোদীয়ে এই কথা উল্লেখ কৰিছে বুলি জানিব পৰা গৈছে আজি সন্ধিয়াৰ পাছৰ খবৰ কিন্তু অনা অসমীয়া লোকক অইল ইণ্ডিয়া মুখ্য কাৰ্যবাহী পদত নিযুক্তি দিয়াৰ বিৰুদ্ধে ইতিমধ্যে আলফা স্বাধীনৰ তীব্ৰ সকিয়নি দিছে পুনৰ ভয়ংকৰ হুংকাৰ আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাৰ লগতে কৈছে যে অনা অসমীয়া লোকক অইল ইণ্ডিয়া মুখ্য কাৰ্যবাহী পদত নিযুক্তিৰ বিৰুদ্ধে আলফা স্বাধীনৰ তীব্ৰ সকিয়নি অইল ইণ্ডিয়া লিমিটেড বিভিন্ন পদত স্থানীয় যোগ্য লোকক নিযুক্তিৰ ক্ষেত্ৰত অইল ইণ্ডিয়া লিমিটেড কৰ্তৃপক্ষই হেঁচা দিয়াৰ বাবে আছু অসম জাতীয় পৰিষদ যুৱ ছাত্ৰ পৰিষদ বীৰ লাচিত সেনা আদিৰ দৰে আঞ্চলিক শক্তিসমূহক আহ্বান জনাইছে আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই বৃহস্পতিবাৰে অসমৰ আঞ্চলিক দলসমূহক এই আহ্বান জনায় অইল ইণ্ডিয়া ডক্টৰ ৰঞ্জিত নাথক অইল ইণ্ডিয়া লিমিটেড মুখ্য কাৰ্যবাহী হিচাপে নিযুক্তি দি অসমৰ ৰাইজক প্ৰতাৰণা কৰিছে বুলি সকিয়নি প্ৰদান কৰিছে আলফা স্বাধীনে বিগত বৰ্ষত আলফা স্বাধীনে ONGC অইল আৰু IOCL আদিত 95% থলুৱা নিযুক্তিৰ দাবীৰে জনাইছিল আন্দোলন আৰু ইতিমধ্যে এই জামানত আলফা স্বাধীনে অসমত চলি থকা ৰাজহুৱা প্ৰতিষ্ঠানবোৰৰ ওচৰত 7টা দাবী উত্থাপন কৰিছে বুলি খবৰ আহিছে কিয়নো জামানত আলফা স্বাধীনে যদিহে তেওঁলোকক দাবীসমূহ মানি লোৱা নহয় তেনেহ'লে সামৰিক অভিযান পৰা বিৰত থাকিব বুলিও উল্লেখ কৰিছে আৰু আলফা স্বাধীনে অইল ইণ্ডিয়া লিমিটেডৰ এজন যোগ্য খিলঞ্জীয়া লোকক প্ৰতিষ্ঠানটোৰ মুখ্য কাৰ্যবাহী হিচাপে দিয়াৰ বাবে দাবী জনাইছে কিয়নো ইতিমধ্যে থলুৱা আৰু খিলঞ্জীয়া লোকক ইতিমধ্যে যি নিযুক্তি নিদি বাহিৰে অনা অসমীয়া লোকক নিযুক্তি দিয়াৰ বাবে এতিয়া গৰজি উঠিছে আলফা স্বাধীন লগতে আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱা ডাঙৰীয়া আৰু তেওঁ স্পষ্টভাৱে কৈছে যে খিলঞ্জীয়া থলুৱা আৰু আমাৰ অসমীয়াক নিযুক্তি দিয়ক যিকোনো এটা মুখ্য কাৰ্যবাহী হিচাপে নহবা এই কথা বিষম হ'ব ইতিমধ্যে এই দাবী জনাইছে বিগত বৰ্ষত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আমাৰ দাবীসমূহ পূৰণ কৰিব বুলি প্ৰতিশ্ৰুতি দিছিল কিন্তু অইল ইণ্ডিয়া লিমিটেডৰ মুখ্যমন্ত্ৰী ৰাজ্যৰ জনসাধাৰণক পুনৰ প্ৰতাৰণা কৰিছে বুলি আলফা স্বাধীনৰ ফালৰ পৰা সকিয়নি প্ৰদান কৰে